she's a very good girl, bahut bhal swali, bahut down to earth, bahut simple, sober. আর সেইটো কোৱালিটিয়ে সবতছে মোৰ বেছি এট্ৰেক্ট কৰে আৰু মই সদায় বিচাৰোঁ যে তাই সদায় সেনেকেই থাকক একদম এজনী চিম্পল মৰম লগা ছোৱালী এজনী সি সদায় কয় যে আই লাভ ইউ মোৰ মই যিমান ভাল পাওঁ তাতকৈ সদায় 1% হ'লেও সি বেছিয়ে ভাল পায় আৰু সেইটোত মই অলপমান ছেলফিছে হয় মই বিচাৰোঁ সদায় যে মই তাক যিমান ভাল পাওঁ মোক যেন তাতকৈ বেছি ভাল পায় যোনে তোমাক ভাল পায় তেনেকুৱা মাজত মানুহে তোমাক ভাল পাব লাগে একচুৱেলি ਸੋਹਣਾ ਹੋਇਆ ਦਿਲ ਵੀ ਰੂਹ ਵੀ ਹੁਣ ਮੇਰਾ ਸਿਤਾਰਾ ব্যক্তিগতভাৱে মই এটাই কথা ক'ব বিচাৰিছোঁ ইউ ডোণ্ট টেক ইচ আদাৰ ফৰ গ্ৰাণ্টেড এই আজিৰ পৰা পতি পত্নী হ'বলৈ চেষ্টা কৰিব নালাগে বন্ধু বান্ধৱৰ নিচিনা থাকিলে বন্ধুৰ দৰে যদি জীৱনটো কটায় তেতিয়াহ'লে জীৱনটো সুখৰ হ'ব লাভ ইচ আদাৰ অলৱেজ ষ্টে লয়েল ফ্ৰেণ্ডৰ নিচিনাকৈ আছোঁ চ' মই কামৰ বাহিৰে মাক এৰি কেতিয়াও থকাই নাই মোৰ বা মোৰ মা দেউতাৰ পিছত মোৰ বা এটা এজন পেৰেণ্টছ মানে যোনে মোক মানে কেয়াৰ কৰে মা দেউতাৰ নিচিনা কেয়াৰ কৰে সেই মিছ কৰিম মই আমাৰ গোটেইবোৰৰ বিয়াত আমি ইমান বস্তু কৰা নাই কিন্তু ইয়াৰ বিয়াত মানে আমি যিমান মানে ফ'কাছ কৰিছোঁ এভৰিথিং হেজ টু বি দেয়াৰ উইচ দেম এ ভেৰি long and prosperous marriage life. Rimpir বিয়া আমি খুব ভাল ফ্রেন্ড আগৰ পৰা ভাবি আছিলোঁ রিম্পির বিয়া তামুক কৰিম তামুক কৰিম রিম্পির ভৱিষ্যত বহুত উজ্জ্বল হওক তাই সদায় ভালকে থাকক তাইৰ লাইফটো আৰু ভাল হওক আমি সেইটোৱে মানে ভাবুক বিচাৰোঁ গতিকে একদম ফুল প্ল্যান হৈ আছে আমাৰ ইফ ইউ ৰিয়েলি লাভ ছামবাডি যদি সঁচাকৈ কাৰোবাক ভাল পোৱা যায় ৰিলেশ্যন মানে ডিষ্টেঞ্চে কেতিয়াও একো কৰিব নোৱাৰে ইউ হেভ টু বি ট্ৰু টু ইয়ৰ চেল্ফ
কলো ন মানে কিবা এনেকা বহুত ভাল কাম করছো যাতে তাই মানে শি ইজ মাইন্ড নাও